ভাগৱত কথা শুনন্তে সাক্ষাৎ সন্ত ঈশ্বৰ সৰ্বথা নাহি একো শাস্ত্ৰ ইহাৰ মহন্ত সকলে পাবে প্ৰত্যেক্ষে জানি কৃষ্ণ ৰস ৰণে দিয়া কৰিয়ব কৃষ্ণ কথা শ্ৰৱণ কীৰ্তন আরে জারে আয়ুজাই কৃষ্ণ বিন জানি জানা যত হে প্রাণ প্রভু কৃষ্ণ তুজু পাবে জন্মত হইল গতি নপাইল নিস্তার গীত দুর্ঘুর সংসার করিও শরণে গতি অগতির মোর ইটোর তনকাল কর্মর নজানো দেহ কইত পরে গুণ দিন গুরা পর দুঃখর নন্তে লাগে পুরা কদাহেন করুণা করু ভৈরাস মেরু কহ কত সঙ্গে করবে কৃষ্ণ কথা হৃদয়ত কৃষ্ণ মূর্তি থাকুক সর্বথা মুখে দুখে মুখে মোর নসারো তেবে নিষ্করু হবে কৃষ্ণ হরি ভাগৱতৰ তাৎপৰ্য নিগত দিশুত শুনিও শুনক প্ৰমুখে লিখিজতে বাহয় স্কন্ধৰ যিটো তাৎপৰ্য শুনিও তাক প্ৰত্যেক হৰি গুণ নাম শ্ৰৱণ কীৰ্তন সমস্তে ধৰ্মৰ বাহয় স্কন্ধ মিলি আকে প্ৰতিপাদ্য গুণা প্ৰতিফলতাৰ এরা ঘরে বা পিছলে যদি বা ক্রোধারে কৃষ্ণায় পীড়িত হইয়া
নম হরি বুলি ডাকি উচ্চ কৰি মাধৱৰ নাম লয়া কোতে তার যতে কপাতে হনে কপুটি জন্মর তাতে লাগে দুর্গ পুরী ভস্ম মহাভূত হুয়ে নর যিজনে কৰে কৃষ্ণৰ শ্ৰৱণ কৃষ্ণৰ পৰিকীৰ্তন ইহাৰ চিত্তত হুৱন্ত প্ৰৱেশ ভগৱন্ত নাৰায়ণ এতে পাতে পলাই তাৰ যেন সূৰ্যৰ আগে প্ৰচণ্ড বতাহে যেন উৰুৱাৱে নাথাকে মেঘ সংসাৰ ৰাম হৰি কীৰ্তন দেখে জানা মহাবল সমস্তৰে হৰে পাপ তাতে পৃথ্বী রেখে যত কথা সমস্তে মিশা ফলাব যিটো বাক্য হবে কৃষ্ণ কন কহে নকৰে নাম প্ৰখ্যাত হেয়ে মিছা বাক্য হেৰিটো ক্ষতি অসন্তৰ কথা যত হেৰি মহাসত্য হেৰি হে মংগল হেৰি মহাপুণ্যশয় পৰে যিটো বাক্য ঈশ্বৰ কৃষ্ণৰ গুণ নাম অদ্ভুত এই মহাৰণ্য মহন্তৰ তাত বাহে প্ৰীতি নবন মহন্তে তাহাত প্ৰেম উপজয় মনৰ মহাউৎসৱ এই বহাবে সুখয় সুখসাগৰ পুত্ৰ শ্লোকৰ যশ গাবে যিটো বাক্য নিৰন্তৰ নানা চিত্ৰপদে ৰচিত যি বাক্য অনন্ত প্ৰায় কিন্তু হৰি যশ জগতে পবিত্ৰ নাহিকে জাত সদায় আমি মূৰ্খৰ জানিবা লতিত স্থান পৰম ভগৱত যতনে অনন্ত তাত মন্ত্ৰকান যি কথাত কৃষ্ণ আচন্ত সাক্ষাতে মহামহন্তৰ গতি নিৰ্মল ভকত সকলে তাতে কৰন্ত সদায় ৰতি এই মহাভাগ্যে লোকৰ পাতে কৰি বিঘা খবৰ জপে অমৃত নাম প্ৰতিপদে আছে যত কহন্ত থাকিলে বুলি শুনয় সকলে আৱে
যিটো হৰিণা এৰিকে মুক্ত পাৱে ছবি এৰা খেল কথা মনে ধৰি জ্ঞানত কৰ্মত কৰি কৃষ্ণত কৰি বাদৰ পৰম নিৰ্মল জ্ঞান ভক্তি বৰ্জিত হইলে তাতো সিদ্ধি নাহি হৰ পুত্ৰ মতিতু কৰ্ম কৃষ্ণ চন্মৰ পিলা যেবে হুৱে আপুনি বিফল নিন্দিত সকাম কৰ্ম তাৰ কি কহিব কথা দেখা হৰি ভকতিৰ বৰ্ণাশ্ৰম ধৰ্ম যত তপস্যাচৰে ব্ৰত ইটো একোহে পুৰুষাৰ্থ সম্প্ৰতি কৃতিৰ কাজে কৰে মহা পৰিশ্ৰম শুনা কহোঁ যিটো পৰমাৰ্থ কেশৱৰ গুণনাম শ্ৰৱণ কীৰ্তন কৰে তাক জীৱা শুনম দেখা দৰে ৰাম এতেকে কৃষ্ণৰ পাত ফল মন পাকৰিয়াৰ অচিৰ কালতে ফল ধৰে কৃষ্ণৰ স্মৰণ এটা প্ৰথমে পাতেক নাখে কৃষ্ণ চকৰাৱে কৃষ্ণ বুদ্ধি পৰম ভগতি জ্ঞান বৈৰাগ্য লবেলা হুৱে বিষয় চিত্ত বুদ্ধি জ্ঞানত কৰ্মত কৰি ভকতেকে মহাশ্ৰেষ্ঠ ভকতি মধ্যত শ্ৰেষ্ঠ দুই শ্ৰৱণ কীৰ্তন ধৰিলে কজিত বিধিৰ কিংকৰ সিটো ঔনক প্ৰবৃক্ষে মহা মুনি হব আশা যত তুমি হব মহা ভাগ্যৱন্ত যিহেতু পৰম হৰি চিত্ৰত নিশ্চয় কৰি একান্তে ভজিলা ভগৱন্ত ইটো আত্মা ঈশ্বৰক শুনিলো ফুকৰ মুখে মহাৰিষি সময় আছে হে বন্ধু মাধৱক সুধি গুমৰাই এতেকে মোৰ ভাগ্য আছে পৰম দুঃখিত কৰে হৰিৰ চৰিত্ৰ যত কহিলো তোমাক হবে তাক অনুদিনে শুনে যিটো সেইটো পবিত্ৰ কৰে দেখে কমে হৰিবাসৰত জীৱ নিৰাশাৰ হুয়া কৰে তাহাৰ ফুলৰ নাহি সীমা কৃষ্ণৰ চৰণে মতি দিয়া পাইবাসৰ গতি পৰলোকে পাহিবে মহিমা ইটো ভাগৱত শাস্ত্ৰ পঢ়ে বিপ্ৰ কবে যেবে হৈবে আহি মহাফল ক্ষত্ৰিয় কহিয়া পাইবে অগৰাগমতি বৈশ্য বহিবে পাইবে মহানিধি সূত্ৰ কবে যাবে যেন ইটো সমস্ত পাপতে কইবে পুত্ৰী উপজীবে পুণ্য ৰাখি পাছত চাই ৰাখি
আমার হাতে দেওয়া হয়েছে। নমো নমো ভগবন্ত অনন্ত ভগবতী কৃষ্ণ ব্রহ্মদিন জনে তত্ত্বহার জগতর জিতুনাথ কানপামে থৈনাথ হে কৃষ্ণ করু নমস্কার হুয়াল্পমতি মরি করিল গহন শাস্ত আতমূর ক্ষমি ভগবতীর পাত্র কেবলে প্রণাম মাত্র আত হইয়া পরম সন্তু জয় জয় ফুলমুনি লোকৰ কৃপায় যিটো প্ৰচাৰিলা মহাভাগৱত জ্ঞানীৰ মধ্য দেখাৰ সদায় নুগুচে যায় সমাধি আনন্দ হৃদয়ত কৃষ্ণৰ ৰুচিৰ লীলা যেবে আহি কোমলাইলা নাচন্ত গাৱন্ত মহিমা কৰিব ভোক গুৰু চৰণত করু হেরা পুরিয়া গ্রন্থ সমাপ্তির প্রার্থনা কমতি পদ ভাগবত রসিরু জানি না